Selenium প্ৰচুৰকৈ থকা নিৰামিষ বিধিসমূহৰ স্পকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি শিকিম আমাৰ শৰীৰত সেলেনিয়ামৰ লাভসমূহৰ বিষয়ে। কিছু নিৰামিষ বিধি। সেলেনিয়াম হৈছে সৰহসংখ্যক আহাৰত পোৱা এটা সূক্ষ্ম পুষ্টিকৰ উপাদান। ই হৈছে এনজাইমছৰ এটা দৰকাৰী উপাদান। সেলেনিয়ামৰ প্ৰয়োজন হয় চেলনোপ্ৰটিনছ উৎপন্ন কৰিবলৈ। আমাৰ শৰীৰে সেলেনিয়াম ব্যৱহাৰ কৰে বিভিন্ন ফাংচন প্ৰদৰ্শন কৰিবলৈ। ইয়াৰে সৰহসংখ্যক ফাংচন চেলনোপ্ৰটিনছৰ দ্বাৰা প্ৰদৰ্শিত কৰা হয়। চেলনোপ্ৰটিনছ লাগে DNA বিশ্লেষণ কৰিবলৈ। সিহঁতৰ লগতে প্ৰয়োজন হয় কোষৰ ক্ষতি আৰু সংক্ৰমণৰ বাবে প্ৰতিৰক্ষা দিবলৈ। সেলেনিয়ামৰ গুৰুত্বৰ বিষয়ে আন এটা টিউটৰিয়েলত বৰ্ণনা কৰা হৈছে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমাৰ ৱেবছাইট চাব। আহক এতিয়া এই বিধিসমূহৰ প্ৰস্তুতকৰণক চাওঁ। আৰম্ভ কৰাৰ আগতে মন কৰিব যে এই টিউটৰিয়েলত উল্লেখ কৰা 1 বাটি মানে হৈছে 150 মিলিলিটাৰ। প্ৰথম বিধিটো হৈছে সৰু মিলেটৰ ইডলি। এই বিধিটো বনাবলৈ আপোনাক লাগিব 30 গ্ৰাম বা 2.5 চামুচ সৰু মিলেট, 15 গ্ৰাম বা 1 চামুচ বাকলি নথকা ব্লেক গ্ৰাম, ধুই পেলাই পিহি লোৱা সৰু গাজৰ এটা, 1 চামুচ তেল বা ঘিউ, নিমখ সোৱাদ অনুসৰি। পদ্ধতি: সৰু মিলেট আৰু ব্লেক গ্ৰামক ধুওক আৰু ৰাতিটোৰ বাবে ভিজাই ৰাখক। পিছদিনা সকলোকে খুন্দি কোমল মিশ্ৰণ এটা বনাওক অলপ পানী ব্যৱহাৰ কৰি। মিশ্ৰণখিনিক বাটি এটাত লওক। বাটিটোক ঢাকক আৰু গৰম ঠাই এডোখৰত 6 পৰা 8 ঘণ্টা থাকিব দিয়ক কিম্বনৰ বাবে। মিশ্ৰণখিনি কিম্বিত হোৱাৰ পাছত নিমখ আৰু পিহি থোৱা গাজৰখিনি দিয়ক। সকলোখিনি ভালকৈ মিহলাই লওক। পাছত ইডলি বনোৱা থালখনত তেল বা ঘিউ সানক। থালখনক মিশ্ৰণখিনি বাকক। ভাপত দিয়া পাত্ৰটোত এগিলাচ পানী দিয়ক আৰু থালখন ইয়াৰ ওপৰত থওক। পাত্ৰটোক ঢাকনি এখনেৰে বন্ধ কৰক আৰু ইডলিখিনিক 15 পৰা 20 মিনিট ভাপত দিয়ক। সিহঁত সিজিলে ইডলিখিনিক ঠাণ্ডা হ'বলৈ দিয়ক। সিহঁতক থালখনৰ পৰা উলিয়াওক আৰু ছাৰ্ভ কৰক। সৰু মিলেটৰ ইডলি তৈয়াৰ হ'ল। 3টা সৰু ইডলিত প্ৰায় 16 মাইক্ৰগ্ৰাম সেলেনিয়াম থাকে। পাছৰ বিধিটো হৈছে তিলৰ গুটিৰ চাটনি পাউডাৰ। এই বিধিটো বনাবলৈ আপোনাক লাগিব 2 চামুচ ভজা তিলৰ গুটি, 1 চামুচ জিৰা গুটি, 1 চামুচ বাকলি নথকা ব্লেক গ্ৰাম, 5 বা 6টা শুকান ৰঙা জলকীয়া, এটুকুৰা শুকান নাৰিকল, নিমখ সোৱাদ অনুসৰি। পদ্ধতি: পেন এখন গৰম কৰক। ব্লেক গ্ৰাম, ৰঙা জলকীয়া, শুকান নাৰিকল আৰু জিৰা গুটিখিনি শুকানকৈ ভাজক। সিহঁতক নিম্ন জুইত ভাজি থাকক পাতল মুগা ৰঙৰ নোহোৱালৈকে। সিহঁতক প্লেট এখনত থওক আৰু ঠাণ্ডা হ'বলৈ দিয়ক। ঠাণ্ডা হ'লে সিহঁতক ভাজি থোৱা তিলৰ গুটিখিনিৰ সৈতে একেলগে মিক্সাৰ জাৰ এটাত লওক। ইয়াত নিমখ দিয়ক আৰু সকলোকে ভালকৈ খুন্দি পাউডাৰ কৰক। এই পাউডাৰখিনিক বাটি এটাত লওক। তিলৰ গুটিৰ চাটনি পাউডাৰ তৈয়াৰ হ'ল। এই চাটনি পাউডাৰৰ 4/1 বাটিত প্ৰায় 12 মাইক্ৰগ্ৰাম সেলেনিয়াম থাকে। তৃতীয় বিধিটো হৈছে গজালি ওলোৱা বগা মটৰ মাহৰ কাৰী। এই বিধিটো বনাবলৈ আপোনাক লাগিব 30 গ্ৰাম বা 2 চামুচ গজালি ওলোৱা বগা মটৰ মাহ, 30 গ্ৰাম বা 2 মুঠি ধুই পেলাই কাটি লোৱা আমৰান্থ পাত। আপোনাক লগতে লাগিব 2 বা 3 ফুটা কাটি লোৱা নহৰু, কাটি লোৱা সৰু পিঁয়াজ এটা, 1 চামুচকৈ জিৰা আৰু সৰিয়হৰ গুটি, আধা চামুচ হালধি পাউডাৰ,
আধা চামুচ জলকীয়া পাউডাৰ, নিমখ সোৱাদ অনুসৰি, 1 চামুচ তেল বা ঘিউ। পদ্ধতি: আমি প্ৰথমতে বগা মটৰ মাহক অংকুৰিত কৰিম। বগা মটৰ মাহক ধুওক আৰু ৰাতিটোৰ বাবে ভিজাই ৰাখক। পিছদিনা ৰাতিপুৱা অতিৰিক্ত পানীখিনি চাকনি এখনেৰে চাকক। বাতি এটাত পানী লওক আৰু চাকনিখন বাতিটোত লওক। চাকনিখনক পানীত ডুবিবলৈ নিদিব। ইয়াক এনেদৰে ৰাখিব লাগিব যাতে চাকনিখনে পানীখিনিক স্পৰ্শ কৰে। ইয়াক গৰম ঠাই এডোখৰত ৰাখক গজালি ওলাবলৈ। মন কৰিব যে বিভিন্ন বীনক অংকুৰিত হ'বলৈ ভিন্ন সময় লাগে, যি 1 পৰা 3 দিনলৈকে হ'ব পাৰে। ই লগতে বতৰৰ অৱস্থাৰ ওপৰতো নিৰ্ভৰ কৰে। গজালি ওলালে অংকুৰিত হোৱা মটৰ মাহক প্ৰেছাৰত সিজাওক। ইয়াক 4 বা 5টা চিটি নমৰালৈকে সিজাওক আৰু তেতিয়া জুই বন্ধ কৰক। ভাপখিনি নিজে যোৱাৰ পাছত কুকাৰটোৰ ঢাকনিখন খোলক। ইয়াক এফালে ৰাখক পাছত ব্যৱহাৰ কৰিবলৈ। পেন এখনত তেল বা ঘিউ গৰম কৰক আৰু সৰিয়হ আৰু জিৰা গুটিখিনি দিয়ক। গুটিখিনি ফুটিবলৈ ধৰিলে তাত নহৰু আৰু পিঁয়াজখিনি দিয়ক। সিহঁত পাতল মুগা ৰঙৰ নোহোৱালৈকে লৰাই থাকক। ইয়াত আমৰান্ত পাতখিনি দিয়ক আৰু ভালকৈ মিহলাওক। ইয়াক 5 মিনিটৰ বাবে ভাজক। পাছত প্ৰেছাৰত সিজোৱা অংকুৰিত বগা মটৰ মাহ, মছলাখিনি আৰু নিমখ দিয়ক। পুনৰ মিহলাওক আৰু আধা গিলাচ পানী দিয়ক। ইয়াক 5 বা 6 মিনিটৰ বাবে উতলাওক। গজালি ওলোৱা বগা মটৰ মাহৰ কাৰী তৈয়াৰ হ'ল। এই গজালি ওলোৱা বগা মটৰ মাহৰ কাৰীৰ আধা বাটিত প্ৰায় 21 মাইক্ৰগ্ৰাম চেলেনিয়াম থাকে। আমাৰ শেষৰ বিধিটো হৈছে ফলা মগু মাহৰ চপাতি। এই বিধিটো বনাবলৈ আপোনাক লাগিব 30 গ্ৰাম বা 2 চামুচ বাকলি নথকা ফলা মগু মাহ, পিহি লোৱা সৰু গাজৰ এটা, 1 চামুচ জিৰা গুটি, 1 চামুচ কেৰম গুটি, এটা সেউজীয়া জলকীয়া। আপোনাক লগতে লাগিব 1 চামুচ তেল বা ঘিউ আৰু নিমখ সোৱাদ অনুসৰি। পদ্ধতি: ফলা মগু মাহক ধুওক আৰু ৰাতিটোৰ বাবে ভিজাই ৰাখক। অতিৰিক্ত পানীখিনি চাকনি এখনেৰে চাকক। ফলা মগু মাহ, সেউজীয়া জলকীয়া আৰু নিমখক খুন্দি কোমল পেষ্ট এটা বনাওক। পেষ্টখিনি বনাই থাকোঁতে তাত পানী নিদিব। পেষ্টখিনিক বাতি এটাত বাকক। তাত পিহি লোৱা গাজৰ, জিৰা গুটি আৰু কেৰম গুটি দিয়ক। সকলোকে ভালকৈ মিহলাওক। থাল এখনৰ পিছফালে তেল বা ঘিউ সানক। প্ৰস্তুত কৰাৰ পেষ্টৰ সৰু বল এটা লওক। ইয়াক থালখনত থওক আৰু আঙুলিৰে হেঁচক চপাতি এটা বনাবলৈ। আপুনি লগতে থালখনৰ সলনি এলুমিনিয়ামৰ ফইল এখন ব্যৱহাৰ কৰিব পাৰে। পেন এখন গৰম কৰক আৰু তাত কিছু ঘিউ বা তেল দি চপাতিটোক ভাজক। দুয়োফালে ভালকৈ নিসিজালৈকে ভাজক। ফলা মগু মাহৰ চপাতি তৈয়াৰ হ'ল। দুটা সৰু চপাতিত প্ৰায় 16 মাইক্ৰগ্ৰাম চেলেনিয়াম থাকে। এই বিধিসমূহক আপোনাৰ দৈনিক আহাৰত সংলগ্ন কৰক ভাল স্বাস্থ্যৰ বাবে। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। সংযোগ কৰাৰ বাবে ধন্যবাদ।